Hi guys, welcome back to my YouTube channel Cycling Boy Niki Ponting. কালি ভিডিঅ'টো শিমলুগুৰিৰ পৰা এণ্ড কৰিছিলোঁ। তো আজি আমি পাই গ'লোঁ নগাঁও। তো চাইকেলিং বয় ৰিকি পৰ্টিং এতিয়া বৰ্তমান আছে নগাঁৱৰ দৃশ্য নজাৰা দেখাব এতিয়া। চাইকেল লৈ ঘূৰিব, তাৰপিছত আকৌ বেক হ'ব। তো আহক ব'লক আমি নগাঁৱৰ দৃশ্য চাওঁ। এতিয়া নগাঁও পাই গ'লোঁ। নগাঁৱৰ দৃশ্য চাবলৈ হ'লে বেক কেমেৰা চাই থাকক অপি নজাৰা। ফাৰ্ষ্ট টাইম চাইকেলিং বয় ৰিকি পৰ্টিং দেখাম নগাঁও। ফাৰ্ষ্ট টাইম চাইকেল দি আহিছোঁ, এনেতো বাইক বতৰা বহুত আহিছোঁ। এই নগাঁও আহিছিলোঁ, নগাঁও ঘূৰি আছিলোঁ, তো ভাইকা ইয়াত লাগি গ'ল। আকৌ ভাই চাইকেল পামচাৰ হ'ল, এবাৰ বনাইছিলেহে তো আকৌ গ'ল। চাইকেল ফাইনেলি এটা চাইকেল দোকান পাই গ'লোঁ। চাইকেল দোকান গৈ চাইকেলটো বনাই লওঁ, তাৰপিছত দেখা নগাঁও আৰু ঘূৰি আছোঁ মানে বিন্দাছ। অপি নগাঁও হাছোঁ নগাঁও পাণ্ডে। তো এয়া নগাঁও বিশ্ববিদ্যালয় মহাবিদ্যালয় আৰু ফাইনেলি নগাঁও ৰোড বহুত ধৰিব নোৱাৰি কোনবিলাক ক'ত যায় কি কথা। ফাইনেলি আৰু এটা দোকান পালোঁ আৰু মানে কি ক'ব আৰু হাঁহি চাওক একদম মন বেয়া মানে কি ক'ব। পূৰা চাইকেলটো মানে ঢোকা দি দিলে আজি ফেৰত, পূৰা ঢোকা দি দিলে কি ক'ব আৰু মানে। এবাৰ পামচাৰ মাৰিছিলে তো কাম নহ'ল, আৰু এবাৰ মাৰিলে। তো শিমলুগুৰিৰ পৰা আহি কেনে ইয়াত আকৌ নগাঁও, সেইটো নগাঁৱৰ ভিডিঅ' হয়। কি ক'ব আৰু উপায় নাই, চাইকেলিং ৰাইড দিয়াটো এতিয়া পামচাৰত শিকিব লাগি আছে এনেকুৱা, আৰু টুল বাগাৰ লৈ আহিব লাগিব লগত, কাৰণ এতিয়া য'তটো পামচাৰ হ'ব পাৰে না। তো সেইকাৰণে ইয়াৰ পিছত কিবা খাম, আহি কাৰণে ভিডিঅ'টো এণ্ড কৰিম। তো চাই থাকক ভিডিঅ'টো, এণ্ড নকৰাকৈ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব নকৰাকৈ নাচাব। ছেকেণ্ড টাইম এইটো আকৌ পামচাৰ, ছেকেণ্ড টাইম এয়া ছেকেণ্ড টাইম ভাইৰত হৈ গ'ল পামচাৰ ফুল, মানে হৈ গ'ল আৰু পূৰা ফুল। তো ওলাই দিছোঁ, এতিয়া কিবা খাবলৈ এটা হোটেল বিচাৰি আছোঁ মানে। অলপ জলদি আহি গ'লোঁ, তো হোটেল এটা বিচাৰি নাপাওঁ। খাই বৈ আকৌ যাত্ৰাটো আৰম্ভ কৰিম নগাঁৱৰ পৰা। তো চাই থাকক ভিডিঅ'। ফাইনেলি এটা পাই গ'লোঁ হোটেল। ভাই কি খাবা ভাই ক'ত গ'লা? কি খাবা? ভাতে খাম। তো এতিয়া ভাতেই খাম, চিকেন খাব নোৱাৰোঁ, মানুহ মৰিছে, প্ৰব্লেমটো বহুত আছে। দালি চিকেন কিবা কিবি খাম আৰু চাইকেল ৰাস্তাটো নগাঁৱৰ পৰা আৰম্ভ কৰিম একদম। বেটেৰী মোবাইলত চাৰ্জ নাই মানে 20% 30% আছে কিবা এটা। তো জলদি খাই লওঁ ভাতবোৰ, তাৰপিছত আকৌ দেখাছোঁ যাত্ৰাটো। তো এতিয়ালৈকে চাই লওঁ। ঘৰ তো যোনে আহে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া মানে মোবাইলত চাৰ্জ নাই, প্ৰব্লেমটো এইটোৱে হ'ল। তো ভিডিঅ'টো ইমানকৈ সৰু হ'ব, টেনশ্যন নাই। তো এতিয়া আমি যাওঁ ঘৰ। তো টাটা বাই বাই, চি ইউ। যোনে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব।